পাহিৰ সুৰত আকৌ জীপাল হ'ব বৃন্দাবন। গোপীৰ লয়লাখত প্ৰাণ পাব প্ৰতিখন ৰাস মঞ্চই। শাৰদীয় ৰাস মহোৎসৱলৈ মাজত মাথো দুটা দিন, খোল তাল বাঁহীৰ সুৰেৰে মুখৰিত স্বদেশ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে কেৱল কৃষ্ণ বন্দনা। ৰাস মহোৎসৱৰ বাবে উখল মাখল পৰিৱেশ সত্ৰভূমি মাজুলীত। সাত নৱেম্বৰৰ পৰা মাজুলীত ৰাস মহোৎসৱ। ৰাসৰ প্ৰস্তুতি তুংগত মাজুলীবাসী। মুখা শিল্পীসকলৰো ভীষণ ব্যস্ততা। মুখাসমূহত অন্তিম পৰখনাত ব্যস্ত হৈ পৰিছে মুখা শিল্পীসকল। ইতিমধ্যে সাজু হৈ পৰিছে অঘাসুৰ বকাসুৰ কলম বাখুৰাদি। কেৱল মাজুলীতেই নহয়, ৰাজ্যৰ আন আন প্ৰান্তলৈও প্ৰেৰণ কৰা হৈছে ৰাস মহোৎসৱৰ বাবে মাজুলীৰ মুখা শিল্প। দুদিনৰ পাছতে ৰাস যাত্ৰা আৰম্ভ হ'ব আৰু এতিয়া শেষ পৰ্ব পৰিছে ৰঙৰ, আৰু ৰঙে হ'ল আমাৰ একেবাৰে শেষ কাম, আৰু শেষ কাম আজি আৰু কাইলৈ এই দুটা দিনত শেষ হ'ব, আৰু তাৰপিছতে মঞ্চলে মুখাই গতি কৰিব। কলিয়াবৰতো ৰাস মহোৎসৱৰ বাবে উদুলি মুদুলি পৰিৱেশ। খোলৰ চেৱে চেৱে আখৰাত ব্যস্ত হাতবৰ গাঁৱৰ জীয়াৰী বোৱাৰীসকল। ৰাজক লৈ গঠিত এখন বৃহৎ এটা অনুষ্ঠান। এই অনুষ্ঠানত আমি প্ৰতি বছৰে ৰাস, শ্ৰীকৃষ্ণৰ ৰাস উৎসৱভাগ অনুষ্ঠিত কৰোঁ। সাত নৱেম্বৰ বিছ কাতি সোমবাৰে আমাৰ ৰাস উৎসৱভাগ অনুষ্ঠিত হ'ব। নুমলীগড়তো শেষৰ পৰা বৃদ্ধলৈ সকলো ব্যস্ত ৰাসলীলাৰ বাবে। নুমলীগড়ৰ বৃহত্তৰ তেলগৰম আমলখি তলত তিনিদিনীয়াকৈ আয়োজন কৰা ৰাস মহোৎসৱত মহিলাৰ উদাত্ত কণ্ঠৰে ৰচন জনাব দ্বিতীয় নিশাৰ ৰাস মঞ্চ। কেৱল মহিলাই অভিনয় কৰিব ৰাস মহোৎসৱৰ দ্বিতীয়টো নিশাত। ঢকুৱাখনাৰ ঐতিহাসিক নৰুৱা সত্ৰতো ৰাসৰ আখৰাত ব্যস্ত নাবালক কিশোৰসকল। নৰুৱা সত্ৰত ল'ৰাৰ দ্বাৰাই আয়োজন কৰা হয় ৰাসলীলাৰ। ৰহাৰ কটকুৰিটো এতিয়া ৰাস মহোৎসৱৰ বাবে ব্যাপক প্ৰস্তুতি। ৰাস মহোৎসৱৰ লগত সংগতি ৰাখি কেৱল মহিলাৰ দ্বাৰা মঞ্চস্থ কৰিবলগীয়া মাণ্ডাপ্তা ৰজাৰ ধৰ্ম পৰীক্ষা ভাওনা ভাগৰ বাবে আখৰাত ব্যস্ত হৈ পৰিছে মহিলাসকল। এনেদৰে এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিছে ৰাস মহোৎসৱৰ পূৰ্ণ প্ৰস্তুতি। ব্যস্ত হৈ পৰিছে শিল্পী কলা কুশলীসকল। শাৰদীয় স্নিগ্ধতাত শ্ৰীকৃষ্ণৰ ৰাসলীলা উপভোগ কৰিবলৈ সাজু হৈছে ৰাজ্যবাসী। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।